স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ লোকসভা নির্বাচনক লৈ পর্যালোচনা অসমগণ পৰিষদৰ আম্বাৰী কাৰ্যালয়ত সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপস্থিতিত সম্ভাব্য উপনির্বাচনক লৈ কৰিলে আলোচনা অগপৰ ভাতৃ ভগ্নী সংগঠনৰ সাংগঠনিক ভেটি শক্তিশালী কৰা সন্দৰ্ভত আলোচনা ধেমাজি বিভিন্ন প্ৰান্তত বতাহ ধুমুহাই তাণ্ডৱ চলালে বিয়লি অহা ধুমুহা ধেমাজি বাদঘৰীয়া পঞ্চায়ত আৰু জিয়াধল পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱত বিস্তৰ ক্ষয়ক্ষতি বিদ্যুৎ সেৱা ব্যাহত হৈ আছে অন্ধকাৰত ডুব গৈছে অঞ্চলটো পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনা পশ্চিমবংগৰ বিভিন্ন স্থানত ব্যাপক হিংসাত্মক ঘটনা বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ মাজত হোৱা সংঘাত বহুলোকৰ আহত হোৱাৰ খবৰ উত্তেজনাময় পৰিস্থিতি বিশেষকৈ বেৰেকপুৰ বনগাঁও আৰু আৰম্বাগ সমষ্টিত হোৱা হিংসাত্মক ঘটনাক লৈ উদ্বিগ্ন নিৰ্বাচন আয়োগ ছত্তীশগড়ত ভয়াবহ দুৰ্ঘটনাত 18গৰাকীয়ে হেৰুৱালে প্ৰাণ নিয়ন্ত্ৰণ হেৰুৱাই এখন পিক আপ বাহন বাগৰি পৰে 18গৰাকীৰ ভিতৰত 17গৰাকীয়ে মহিলা নিহত তেন্দুৰ অঞ্চলৰ পাঁচচিগি পিক আপ বাহনখনেৰে উভতি অহা আদিবাসী মহিলাসকল মৃত্যুক আঁকোৱালি ললে বহুতো আহত হৈছে হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ মৃত্যু দুৰ্ঘটনাস্থলীতে জীৱন্তে উদ্ধাৰ কৰা নগল কোনো লোকক তদন্ত ঘোষণা কৰিছে ইৰাণে ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ হেলিকপ্টাৰখনত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ান আৰু পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দেওবাৰে দুৰ্ঘটনাত পতিত হৈছিল ইব্ৰাহিম ৰেছিৰ হেলিকপ্টাৰখন ইৰাণৰ সীমান্তৰ এটা জলবিদ্যুৎ প্ৰকল্প উদ্বোধন কৰি উভতাৰ বাটতে ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হয় কেৱল ইব্ৰাহিম ৰেছিয়ে নহয় দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত মুঠ 9জনকৈ লোকৰ মৃত্যু ঘটিছে ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকী হেলিকপ্টাৰ দুৰ্ঘটনাত হোৱাৰ পিছতে নিজ দেশতে একাংশ লোকে আতচবাজিৰে পাতিছে আনন্দ উৎসৱ ইব্ৰাহিম ৰেছিয়ে বিৰোধিতা কৰা বহু লোকে ফটকা ফুটাই আনন্দ প্ৰকাশ কৰিছে ইৰাণৰ অন্তৰ্বৰ্তীকালীন ৰাষ্ট্ৰপতি হিচাপে মহম্মদ মুখবেৰৰ নাম ঘোষণা মহম্মদ মুখবেৰ আছিল ইৰাণৰ উপৰাষ্ট্ৰপতি ইৰাণৰ সংবিধান অনুসৰি উপৰাষ্ট্ৰপতিকে দিয়া হয় প্ৰথমগৰাকী উপৰাষ্ট্ৰপতিকে দিয়া হয় অন্তৰ্বৰ্তীকালীন ৰাষ্ট্ৰপতিৰ দায়িত্ব ইব্ৰাহিম ৰেছিৰ মৃত্যুৰ পিছতে অন্তৰ্বৰ্তীকালীন ৰাষ্ট্ৰপতিৰ নাম ঘোষণা কৰা হ'ল হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ মৃত্যুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শোক প্ৰকাশ মাইক্ৰব্লগিং ছাইট এক্সযোগে প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে শোক ইৰাণৰ ৰাষ্ট্ৰপতিৰ মৃত্যুৰ পিছতে নতুন দিল্লীৰ ইৰাণৰ দূতাবাসত অৰ্ধনমিত কৰা হৈছে ইৰাণৰ ৰাষ্ট্ৰপতাকা সোমবাৰে ইৰাণৰ ৰাষ্ট্ৰপতাকাখন অৰ্ধনমিত কৰি দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰে ওড়িশাৰ পুৰীত প্ৰধানমন্ত্ৰীৰ ৰোড শ্ব সোমবাৰে পুৱাই ৰোড শ্বত ভাগ লৈ ওড়িশাৰ বিধানসভা নিৰ্বাচনৰ লগতে পুৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী সাম্বিত পাত্ৰৰ হৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ কৰিলে ৰোড শ্বৰ পিছত দুখন জনসভাত ভাগ ললে সোমবাৰে পুৱা 7 বজাৰ পৰা দেশৰ 8খন ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰে লক্ষ্ণৌত প্ৰতিৰক্ষা মন্ত্ৰী তথা সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী ৰাজনাথ সিঙে ভোটদান কৰে সোমবাৰে লক্ষ্ণৌ ভোটকেন্দ্ৰত বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে তেখেতৰ পত্নীয়ে সাব্যস্ত কৰিলে একেলগে ভোটাধিকাৰ উত্তৰ প্ৰদেশৰ আমেথিত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী স্মৃতি ইৰাণীয়ে সোমবাৰে পুৱা আমেথি সমষ্টিৰ এটা ভোটকেন্দ্ৰত উপস্থিত হৈ ভোটাধিকাৰ সাব্যস্ত কৰে সোমবাৰে মুম্বাইৰ এটা ভোটকেন্দ্ৰত সাংসদ হেমা মালিনীয়ে সাব্যস্ত কৰিলে ভোটাধিকাৰ সাংসদগৰাকীৰ লগতে কন্যা তথা অভিনেত্ৰী ঈশা দেউলোকো দেখা গ'ল ভোটাধিকাৰ সাব্যস্ত কৰা উত্তৰ প্ৰদেশৰ কেইছাৰগঞ্জ কাৰণ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ভূষণ চৰণ সিঙৰ পিতৃ ব্ৰিজ ভূষণৰ ভোটদান বক্সিং ফেডাৰেশ্যনৰ সভাপতি হৈ থকা সময়ত মহিলা বক্সাৰক যৌন আতিশায্য চলোৱাৰ অভিযোগত দেশৰ তাৰকা বক্সাৰৰ প্ৰতিবাদৰ সন্মুখীন হৈছিলে ব্ৰিজ ভূষণ ৰায়বেৰেলী সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিঙৰ ভোটদান কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিছে দিনেশ প্ৰতাপ সিং সোমবাৰে নিজৰ ভোটকেন্দ্ৰত উপস্থিত হৈ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে মুম্বাই নৰ্থৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলৰ ভোটদান সাব্যস্ত সোমবাৰে পুৱাই মুম্বাইত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে ভোটকেন্দ্ৰলৈ গৈ মন্ত্ৰীগৰাকীয়ে সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে মুকেশ আম্বানীৰ পৰিয়ালে মুম্বাইৰ এটা ভোটদান কেন্দ্ৰত মুকেশ আম্বানীৰ পৰিয়ালৰ সদস্যসকলে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে মুম্বাইৰ ভোট কেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে বলিউড ছুপাৰষ্টাৰ অমিতাভ বচ্চনে বিগ বিৰ লগতে তেখেতৰ পত্নী তথা জনপ্ৰিয় অভিনেত্ৰী জয়া বচ্চনেও সাব্যস্ত কৰিলে ভোটাধিকাৰ ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰে সাব্যস্ত কৰিলে নিজৰ ভোটাধিকাৰ মুম্বাইৰ এটা ভোটদান কেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে মাষ্টাৰ ব্লাষ্টাৰে পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনা পশ্চিমবংগৰ বিভিন্ন স্থানত সংঘটিত হ'ল হিংসাত্মক ঘটনা ব্যাপকভাৱে বিজেপি তৃণমূল কংগ্ৰেছৰ মাজত সংঘাত আহত কেইবাজনো উত্তেজনাময় পৰিস্থিতি বিশেষকৈ বেৰেকপুৰ বনগাঁও আৰু আৰম্বাগ সমষ্টিত হোৱা হিংসাত্মক ঘটনাক লৈ উদ্বিগ্ন সকলো ওড়িশাতো নিৰ্বাচনী সংঘৰ্ষৰ বাতৰি আহিছে গঞ্জাম জিলাৰ ভজননগৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত তুৰুম বেৰুমবাৰী কেন্দ্ৰটোত সংঘটিত হৈছে হিংসাত্মক ঘটনা ভোটদানৰ কেন্দ্ৰ কৰি সৃষ্টি হোৱা সংঘৰ্ষৰ ভিত্তিত ভিডিঅ' ইতিমধ্যে সামাজিক মাধ্যমতো ভাইৰেল হৈ পৰিছে বহিৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ অভিযান সোমবাৰে পশ্চিমবংগৰ বিষ্ণুপুৰত বিজেপি প্ৰাৰ্থী সৌমিত্ৰ খানৰ হৈ এখন জনসভাত নিৰ্বাচনী প্ৰচাৰ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰপিছতে জাবেদপুৰৰ নন্দী বাগান গ্ৰাউণ্ডত বিজেপিৰ প্ৰাৰ্থী ডঃ অনিৰ্বাণ গাংগুলীৰ হৈ প্ৰচাৰ অভিযানত নামে সোমবাৰে বিয়লিলৈকে বিজেপি প্ৰাৰ্থী দেৱশ্ৰী চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এক নিৰ্বাচনী ৰোড শ্বত
আৰু লগতে নিখা কলকাতা উত্তৰ বিজেপি প্ৰাৰ্থী তাপস ৰায়ৰ হৈ কলকাতাৰ কেশৱ সেন ষ্ট্ৰীটত অন্তিমখন জনসভাত ভাগ অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে সরকারে কেবল ধার লৈছে নির্বাচন সম্পন্ন হৈ যোৱাৰ পিছতে মাত্র কেইটামান দিনৰ ভিতৰতে ৰাজ্য চৰকাৰ 3000 কোটি টকা ধার লোৱাৰ অভিযোগ তুলিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হোসেনে আনহাতে মূল্যবৃদ্ধি সন্দৰ্ভত চৰকাৰৰ তীব্ৰ সমালোচনা ধুবুৰী সংসদীয় সমষ্টিৰ নির্বাচনী প্ৰাৰ্থী গৰাকীয়ে তিনিদিনীয়াকৈ ভ্ৰমণসূচী লৈ ধুবুৰী সমষ্টিত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হোসেন দেওবাৰে চাপৰ বিলাসীপাৰা আৰু গৰিপুৰত উপস্থিত হৈ দলীয় কৰ্মকৰ্তাসকলৰ সৈতে মত বিনিময় কৰিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে নিৰ্বাচনৰ সময়ত সমষ্টিবাসীয়ে কৰা সহায় সহযোগিতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলে ৰকিবুল হোসেনে আহমেদাবাদত আইএছআইএছৰ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰা হৈছে আহমেদাবাদ বিমানবন্দৰত গ্ৰেপ্তাৰ কৰা হৈছে আইএছআইএছৰ 4 সন্ত্ৰাসবাদীক আহমেদাবাদ আৰক্ষীৰ সন্ত্ৰাসবাদ বিৰোধী গোটে কৰাত কৰিছে সন্ত্ৰাসবাদী কেইটা কৃত সন্ত্ৰাসবাদী কেইটা শ্ৰীলংকাৰ বুলি সন্দেহ কৰাইছে আৰক্ষীয়ে বঙাইগাঁও জিলাত ইটোৰ পিছত সিটো পৈশাচিক কাণ্ড প্ৰেমিক প্ৰেমিকাৰ পিছত এইবাৰ দম্পতীক শাৰীৰিক অত্যাচাৰ বৰচৰাৰ ঘটনাটোৰ পিছতে লুঙাই পাহাৰত দম্পতীক আক্ৰমণ যুৱকৰ এটা দলৰ যুৱকৰ লগতে যুৱতীগৰাকীকো বৰ্বৰভাৱে আক্ৰমণ কৰিলে আৰু দম্পতীক আক্ৰমণৰ দৃশ্য বন্দী কৰিছে মোবাইলত আনকি হাতপেট বঙাইগাঁৱৰ লুঙাই পাহাৰত সংঘটিত হৈছিল অমানৱীয় ঘটনা এটা সমগ্ৰ ঘটনাক গাপ দিবলৈ চেষ্টা এটা চক্ৰৰো বৰজৰা কাণ্ডৰ পিছতে পোহৰ লৈ আনটো চাঞ্চল্যকৰ ঘটনাও বঙাইগাঁৱৰ বৰজৰাত নিৰ্যাতিত প্ৰেমিক যুগলৰ পৰিচয় উদ্ধাৰ হৈছে নিৰ্যাতনত সন্মুখীন হোৱা যুৱকে দাখিল কৰিছে এজাহাৰ প্ৰেমিক প্ৰেমিকাক দলবদ্ধভাৱে চলাইছিল যৌন নিৰ্যাতন ইতিমধ্যে 5 অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটী মহানগৰীত ভূমিকেন্দ্ৰিক ভয়ংকৰ সংঘাতৰ ভয়ংকৰ পৰিণতি হাউকুচুৰি এটুকুৰা ভূমিক লৈ দুইফটৰ মাৰপিট শিল গুটি লগতে দলিয়াই আৰু লগতে লাঠিৰ কোবত আহত এজনে আনজনক কৰিলে গুৱাহাটীৰ মাছমজিয়াৰী কাণ্ডক লৈ হোৱা ধোৱা লাগিছে হাউকুচি অঞ্চলত ভূমি বিবাদক কেন্দ্ৰ কৰি আকবৰ আলী আৰু ফজৰ আলী নেতৃত্বত দুটা ফয়দৰ মাজত মাৰপিটে ঘটনাত আহত হিউমেন ৰাইটছ প্ৰটেকশ্যন কাউন্সিলৰ কেইবাগৰাকীও সদস্য ঘটনাস্থলীত উপস্থিত আছিল স্বেচ্ছাসেৱী সংগঠনটোৰ সদস্য কেইজন লাঠিৰ কোব পৰিল ঘটনাস্থলীত উপস্থিত থকা একাংশ সাংবাদিকৰ গাটো মাৰপিটৰ ঘটনাৰ পিছতে বশিষ্ঠ আৰক্ষী থানাত ৰুজু হৈছে গোচৰ ফুলৰ গছৰ ডাল কটা কেন্দ্ৰ কৰি কৰিমগঞ্জত এগৰাকী মহিলাক প্ৰচণ্ড প্ৰহাৰ দেৱাৰতী দত্ত চৌধুৰী নামৰ মহিলাগৰাকীৰ ঘৰত থকা এজোপা ফুল গছৰ ডালক লৈ বাদল মজুমদাৰৰ পুত্ৰ তন্ময় মজুমদাৰে আক্ৰমণ কৰিলে মহিলাগৰাকীক দুয়োপক্ষৰ মাজত ফুলৰ ডাল কটা কেন্দ্ৰ কৰি আৰম্ভ হৈছিলে সংঘাত প্ৰহাৰ কৰে পিতা পুত্ৰই মহিলাগৰাকীক এই আক্ৰমণত দেৱাৰতী দত্ত নামৰ মহিলাগৰাকীৰ হাতৰ 5টা চিলাই পৰিছে ঘটনাত স্থানীয় থানাত গোচৰ দিছে আহত দেৱাৰতী দত্ত আৰক্ষীয়ে তদন্ত চলাইছে যদিও পিতা পুত্ৰক এতিয়ালৈকে আটক কৰা নাই বাক্সাৰ অদলাত প্ৰেমিকাক নিবলৈ আহি ৰাইজৰ ওখত পৰিল প্ৰেমিক ৰিণ্টু গগৈ নামৰ এজন যুৱক চাৰিচকীয়া বাহনসহ ৰাইজে আবদ্ধ কৰি ৰাখিলে গগৈ পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ থানালৈ লৈ আনে প্ৰেমিক ৰিণ্টুসহ দুই বন্ধুক দুবছৰ পূৰ্বে ফেচবুকত চিনাকি হৈছিল যুৱতীগৰাকীৰ সৈতে নগাঁও চহৰৰ খ্ৰীষ্টানপট্টিৰ পুৱাই চাঞ্চল্যকৰ ঘটনা ৰাজপথত আত্মহত্যা এগৰাকী ব্যৱসায়ী ব্ৰত ভ্ৰমণ কৰিবলৈ গৈ পথৰ দাঁতিত গছত দেখা পালে মৃতদেহ আৰু মৃত ব্যৱসায়ীজনৰ নাম অনুপ কুমাৰ গাংগুলী ঘটনাক কেন্দ্ৰ কৰি পুৱাই চহৰখনত তীব্ৰ চাঞ্চল্য মহানগৰীৰ বৰাগাঁৱৰ পৰা 3 গভাই চোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰকেইটা নলবাৰীৰ মণ্টু বৰ্মন নৰেণ কলিতা আৰু মুকালমুৱাৰ কেশৱ বৰ্মন ধৃত চোৰকেইটাৰ পৰা জব্দ কৰিছে এখন অল্ট' বাহনো লগতে জব্দ কৰা হৈছে 3টাকৈ মোবাইল ফোন স্কুটিৰ চাবি আৰু ড্ৰাগছৰ চিৰিঞ্জ ধুবুৰী চহৰৰ মাছমজিয়া চুৰিকাণ্ড ঘটনা ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে বহু মূল্যৱান সা সামগ্ৰীৰ লগতে কেইবালক্ষাধিক টকাৰ অলংকাৰ লুটি নিছে ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে থানাত ৰুজু কৰিছে একোচৰ গোলাঘাটৰ গাড়ী গাঁও চুৰিকাণ্ডৰ ঘটনা দেওবাৰে নিশা 3টা স্থানত চোৰে চলালে লুটপাত এটা বাসগৃহৰ পৰা এখন বাইক এখন স্কুটি চুৰ কৰি লগতে গাড়ীগাঁও বিদ্যালয়ত সামগ্ৰী লুটি নিয়াৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানতো চুৰ কৰিছিলে সামগ্ৰী পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ ন তথ্য পোহৰলৈ আহি আছে শেহতীয়াকৈ পংখীৰ পিতৃ মাতৃয়ে উত্থাপন কৰিছে কেতবোৰ গুৰুতৰ অভিযোগ পাখান স্বামী নীতিকেশ দাসে হাপেখাটিৰ নিজা বাসগৃহ পংখীক হত্যা কৰি নামৰূপৰ কোৱাৰ্টাৰলৈ নি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছে পংখীৰ পিতৃ মাতৃয়ে পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যু আৰু স্বামী নীতিকেশ দাস গ্ৰেপ্তাৰ কৰা ঘটনাটোক লৈ ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ সংবাদমেল ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত নীতিকেশ দাসক বন্দী কৰি থোৱাৰ বিপৰীতে ঘটনাক লৈ ক্ষীপ্ৰগতিত তদন্ত চলাই থকাৰ কথা ঘোষণা আৰক্ষীৰ অধীক্ষকৰ চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ এগৰাকী চতুৰ্থ বৰ্গৰ মধু চাহু নামৰ মহিলা কৰ্মচাৰী প্ৰহাৰৰ ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে মহাবিদ্যালয়খনৰ অধ্যক্ষ ডঃ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ অধ্যক্ষৰ প্ৰহাৰত গুৰুতৰভাৱে আহত কৰ্মচাৰীগৰাকী এন চি এইচত ভৰ্তি ঘটনা সন্দৰ্ভত আৰু অধ্যক্ষৰ বিৰুদ্ধে চিলাপথাৰ থানাত দাখিল কৰিছে এজাহাৰ চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে চিলাপথাৰ আৰক্ষী থানাত স্মাৰক পত্ৰ দিছে চতুৰ্থ বৰ্গৰ মহিলা কৰ্মচাৰীক প্ৰহাৰ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰা অধ্যক্ষ ডঃ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ জাতীয় মহিলা পৰিষদৰ ধেমাজি জিলা সমিতিয়ে স্মাৰক পত্ৰ প্ৰদান কৰিছে কাকোপথাৰ ডিৰাক আমগুৰিত ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ এটা অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য এজোপা গছত চিপ লৈ থকা অৱস্থাত মৃতদেহ উদ্ধাৰ হ'ল বৰ্তমানলৈকে লোকজন চিনাক্ত হোৱা নাই গুৱাহাটী ৰেলৱে ষ্টেচনৰ নিচাজাতীয় সামগ্ৰী আকৌ জব্দ কৰা হৈছে ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ পৰা 4 পেকেট ব্ৰাউন চুগাৰ জব্দ কৰিছে গুৱাহাটী বাংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ 6 কিলোগ্ৰাম গাঞ্জা আৰক্ষীৰ জালত নিহাৰুদ্দিন বৰভূঞা নামৰ এজন লোক আৰু এটা কিশোৰ এটা মূৰ্খীৰ বাবে প্ৰাণ হেৰুৱালে 3গৰাকীকৈ লোকে কুঁৱাত পৰিছিলে এটা কুকুৰা উদ্ধাৰ কৰিবলৈ গৈছিলে নামিছিলে এজনৰ পিছত এজনকৈ ঘটনা শিলচৰৰ লক্ষীপুৰ ফুৰেটৰ টেক্টৰ তিল্লাত
দিনৰ 10:30 বজালৈকে বিদ্যালয়ত শিক্ষয়িত্ৰী উপস্থিত নহোৱাৰ বাবে থানাত গোচৰ দিবলৈ যোৱা শিক্ষাৰ্থীক প্ৰহাৰ কৰিলে বিদ্যালয়খনৰ দশম শ্ৰেণীৰ শিক্ষাৰ্থীক বেটেৰে প্ৰহাৰ কৰিছে শিক্ষয়িত্ৰী গৰাকী দৃশ্য কেমেৰাত বন্দী হৈছে হুজাই ৰাষ্ট্ৰভাষা বিদ্যালয়ৰ সংঘটিত এই ঘটনাটো 19 মিনিট বৰ্ষাপাৰাত আইপিএল খেল চাবলৈ গৈ নিৰুদ্দেশ হৈছে এজন কিশোৰ আজ আলী নামৰ নিৰুদ্দেশ কিশোৰ জন মহানগৰী কুমাৰপাৰাৰ ৰিমজিম গলিৰ আৰু কিশোৰজন নিৰুদ্দেশ সম্পৰ্কে পৰিয়ালৰ লোকে থানাত এজাহাৰ দাখিল কৰিছে সিঙে দেরি কৰি থাকিলে সিদ্ধান্ত গ্ৰহণ কৰাত বিলম্ব কৰিলে তেওঁৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ কাৰণে পাকিস্তানৰ সৈতে এখন ষ্টেণ্ড ষ্টিল এগ্ৰিমেণ্ট ছাইন কৰিলে যাতে তেওঁ সময় ল'ব পাৰে কাৰ সৈতে তেওঁ যোগদান কৰিব আৰু তেতিয়াই মহাৰাজা হৰি সিঙৰ বিৰুদ্ধাচৰণ কৰি এক কৃষক বিদ্ৰোহ আৰম্ভ হ'ল জম্মু কাশ্মীৰৰ এটা অংশত আৰু মহাৰাজাৰ বিৰুদ্ধে মাত মাতিবলৈ আৰম্ভ কৰিলে জম্মু কাশ্মীৰৰ প্ৰজাই তেতিয়াই অক্টোবৰৰ 21 তাৰিখে পশ্তুন যিসমূহ ট্ৰাইবছ আছে কাশ্মীৰৰ পৰা নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্সৰ যি নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্স পাকিস্তানৰ অংশ হ'ল পশ্তুন ট্ৰাইবছমেনবোৰে কাশ্মীৰ মহাৰাজাৰ হৰি সিঙৰ কাশ্মীৰ আক্ৰমণ কৰিলে অক্টোবৰ 21 তাৰিখে আৰু অক্টোবৰৰ 22 তাৰিখে সেই আক্ৰমণকাৰী আহি পালেহি বাৰামুলা মুজাফৰাবাদীৰ মধ্যে তেওঁলোকে দখল কৰিলে বাৰামুলা পালেহি বাৰামুলা অৰ্থাৎ শ্ৰীনগৰৰ পৰা 32 কিলোমিটাৰ নিলগৰ বাৰামুলা তেতিয়া ভীতিগ্ৰস্ত হ'ল মহাৰাজা হৰি সিং হৰি সিং নেহৰু আৰু পেটেলৰ ওচৰলৈ আহিলে ক'লে আমাক ৰক্ষা কৰক নেহৰু আৰু পেটেলে ক'লে যিহেতু জম্মু কাশ্মীৰ আনুষ্ঠানিকভাৱে ভাৰতৰ অংশ হোৱা নাই ভাৰতবৰ্ষই সহায় আগবঢ়াব নোৱাৰে ভাৰতবৰ্ষই তেতিয়াহে সহায় আগবঢ়াব যেতিয়া জম্মু কাশ্মীৰ ভাৰতৰ অংশ হৈ পৰিব অৰ্থাৎ এটা এক হেঁচা প্ৰয়োগ কৰা হ'ল বা পৰামৰ্শ দিয়া হ'ল মহাৰাজা হৰি সিঙক তেওঁ যাতে মেমৰেণ্ডাম অফ একচেছনখন ছাইন কৰি ভাৰতবৰ্ষৰ অংশ হয় হৰি সিঙে MOUখন ছাইন কৰিলে স্বাক্ষৰ কৰিলে আনুষ্ঠানিকভাৱে জম্মু আৰু কাশ্মীৰ ভাৰতৰ অংশ হ'ল নেহৰুৰ নিৰ্দেশত জম্মু আৰু কাশ্মীৰলৈ ভাৰতীয় সেনা প্ৰেৰণ কৰা হ'ল আৰু ভাৰতীয় সেনাই যিসমূহ আক্ৰমণকাৰী আছিল তেওঁলোকক পিছহুহুকিবলৈ বাধ্য কৰালে কিন্তু জৱাহৰলাল নেহৰুৱে দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰীয়ে এটা ডাঙৰ ভুল কৰিলে যিটো ভুলক আমি সকলোৱে হিমালয়ান ব্লাণ্ডাৰ বুলি কওঁ সেই ভুলটো হৈছে লৰ্ড মাউণ্টবেটেন সেই সময়ৰ গভৰ্ণৰ জেনেৰেল লৰ্ড মাউণ্টবেটেনৰ নিৰ্দেশত নেহৰুৱে গোটেই বিষয়টো ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ লৈ গ'ল 1948 চনৰ 1 জানুৱাৰী তাৰিখে সমগ্ৰ বিষয়টো ৰাষ্ট্ৰসংঘৰ মজিয়ালৈ লৈ গ'ল নেহৰুৱে নেহৰুৱে ক'লে আপোনালোকে হস্তক্ষেপ কৰক আৰু জম্মু কাশ্মীৰ যাতে ভাৰতৰ অংশ হৈ থাকিব পাৰে সেই কথা নিশ্চিত কৰক কিন্তু নেহৰুৰ কথা ৰাষ্ট্ৰসংঘই মানি নল'লে ৰাষ্ট্ৰসংঘই এটা প্ৰস্তাৱ 47 নম্বৰ প্ৰস্তাৱ গৃহীত কৰিলে ৰাষ্ট্ৰসংঘৰ মজিয়াত এখন কমিটি গঠন কৰিলে ৰিজলিউশ্যন কমিটি এখন গঠন কৰিলে ভাৰত আৰু পাকিস্তানৰ এই সংঘাত নিৰ্মূলৰ কাৰণে এখন কমিটি গঠন কৰিলে তেওঁলোকে ক'লে যি আক্ৰমণকাৰীসকল য'তেই আছে তাতেই ৰখি থাকক ৰখি যাওক আক্ৰমণ বন্ধ কৰক যুদ্ধবিৰতিৰ এক পৰিৱেশৰ সূচনা কৰক আৰু সমান্তৰালভাৱে যি স্থান ইতিমধ্যেই পাকিস্তানে দখল কৰিলে জম্মু কাশ্মীৰৰ সেই স্থানৰ পৰা সেনা পৰিত্যাগ কৰক আৰু ভাৰতবৰ্ষকো ক'লে ভাৰতবৰ্ষই সীমিত সংখ্যক সেনাহে জম্মু কাশ্মীৰত ৰাখক আৰু যেতিয়াই সেনা আঁতৰিব তাৰপিছত ৰাষ্ট্ৰসংঘই ক'লে জম্মু কাশ্মীৰক প্লেবিচাইট কৰা হওক অৰ্থাৎ গণভোট কৰা হওক আৰু গণভোটৰ যোগেদি সিদ্ধান্ত গ্ৰহণ কৰা হওক জম্মু কাশ্মীৰ পাকিস্তানৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে নে ভাৰতবৰ্ষৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে এই যি গণভোটৰ সিদ্ধান্ত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰিলে এই গণভোটৰ যোগেদি ৰাষ্ট্ৰসংঘই মহাৰাজা হৰি সিঙে যিখন মেমৰেণ্ডাম অফ একচেছন ছাইন কৰিছিলে স্বাক্ষৰ কৰি ভাৰতৰ সৈতে সংযুক্ত হৈছিলে সেই MOUখনক উলংঘা কৰিলে কিন্তু ভাৰতবৰ্ষই সফলভাৱে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিলে 1949 চনত কৰাচী এগ্ৰিমেণ্টৰ যোগেদি ভাৰতবৰ্ষ আৰু পাকিস্তানে নৱগঠিত পাকিস্তানে এক চুক্তি ছাইন কৰিলে এক সন্ধি ছাইন কৰিলে এই সন্ধিৰ যোগেদি যি স্থানত আক্ৰমণকাৰী ৰখি আছিলে ৰখি গ'ল আৰু যি স্থানত ভাৰতীয় সেনা জম্মু কাশ্মীৰৰ ভাৰতৰ ছাইডত ভাৰতীয় সেনা ৰখি গ'ল সেই স্থানত এডাল লাইন ড্ৰ কৰিলে এডাল ৰেখা ড্ৰ কৰিলে যিডাল লাইনক সেই সময়ত চিজ ফায়াৰ লাইন বুলি কোৱা হৈছিলে আৰু তাৰপিছত 1962 চনত যেতিয়া ভাৰত আৰু চীনৰ যুদ্ধ হৈছিলে তাৰ এবছৰৰ পিছত 1963 চনত যি এখন এই চাক্সগাম ভেলী পাকিস্তানে অবৈধভাৱে চীন দেশক হস্তান্তৰ কৰিলে এই পাকিস্তানে অবৈধভাৱে যি এই ভেলী হস্তান্তৰ কৰিলে এই প্ৰক্ৰিয়াও কিন্তু সেই মেমৰেণ্ডাম অফ একচেছনখনক উলংঘা কৰে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বক উলংঘা কৰে এই স্থান মন কৰক এই স্থান
পাহাড় পর্বতরে আবৃত্ত এই স্থান অক্ষয় চেনু পাহাড় পর্বতরে ভরা এক স্থান বর্তমান অক্ষয় চীন আর সাকসগাম ভ্যালি চাইনার জিংজিয়াং প্রভিন্সর একটা অংশ এয়া হয়েছে লাদাখ ইতিমধ্যে মানে কলোয়ে ম্যাপ পুনের দেখাইছো মাটিকালি ইতিমধ্যে কলোয়ে এই সমগ্র জম্মু কাশ্মীর মাটিকালি হয়েছে 2,22,000 বর্গ কিলোমিটার ভারতবর্ষ পাকিস্তানের হাতত যে পাকিস্তানের কুবাইট কাশ্মীর আছে পাকিস্তানের কুবাইট সামগ্রী ড্রাগসের বিরুদ্ধে চলিল অভিযান সামগ্রী আরক্ষীয়ে সোনারী বালিত অভিযান চলা এখন পান দোকানের পর 50টাকা ড্রাগস ভর্তি কন্টেইনার একটা ড্রাগস বিক্রেতা করাত্ত করে মঙ্গলদৈ থানা 9টাকা ঘাতকর আত্মসমর্পণ 11 মেয়ের একটা হত্যাকাণ্ড জড়িত থাকার অভিযোগতে এই 9 জন অভিযুক্তর বিরুদ্ধে উঠিছিল গুরুতর অভিযোগ নিজে আত্মসমর্পণ করেছে মরাণর কুশল নগর খেটি খেটি ড্রাগস সরবরাহকারী আটক করেছে বাইক সহ আটক হওয়া ড্রাগস সরবরাহকারী সোনারীর ডেপজিট গগৈ বলে চিনাক্ত গুয়াহাটির ওয়াইন শপত চুরল উৎপাত চলিল রুক্মিণী গাঁওয়ার বি এল সিন্ডিকেট ওয়াইন শপর চুরিকাণ্ডর ঘটনায় হতবাক করেছে ওসর সুবুরিয়া সকলকে গোসাইগাঁও খাদ্য বিষক্রিয়া শিশু সহ একটি পরিয়ালের 5 জনক লোক অসুস্থ হয়েছে গোসাইগাঁও মহকুমার চত গড়জান গাঁত সংঘটিত ব্রয়লার মাংস খাই ঘটনা ঘটার সন্দেহ এজা বরষুণতে আগত কৃত্রিম বানপানীর কবলত গুৱাহাটী মহানগরীর নলা নির্মাণের কাম কাজ সামুখীয় গতি চলিছে জলমগ্ন হয়ে পড়েছে এজাক বরষুণতে গুৱাহাটীর বিভিন্ন ঠাই এজাক বরষুণতেই জলমগ্ন মহানগরীর লাচিত নগর সদাব্যস্ত পথটো দেড় বছর ধরে বিয়াগুম লোক নির্মাণ বিভাগে নির্মাণ করে থাকা কাম শেষ করবা নাই পথটোর দুয়োকাষে আরম্ভ হয়েছে ড্রেইন নির্মাণের কাম কাজ এজাক বরষুণতেই জলমগ্ন গুৱাহাটীর বহু ঠাই সোমবার হাতীগাঁও হিজুবাড়ি সংযোগী পথত একাঠো পর্যন্ত পানি দীর্ঘদিন ধরে অঞ্চলটো এজাক বরষুণ দিলেই সৃষ্টি হওয়া বানপানীর বাবে আকো সেজিয়াটো ভুগিছে অসম চিকিৎসা মহাবিদ্যালয় হাসপাতালের দালাল রাজর নিত নন তথ্য ফাদিল হয়েছে এবার বিজেপি জিলা সভাপতি উজ্জ্বল কাশ্যপর এম সি এইচর গেটত থাকা লেবরেটরি সমূহের বিরুদ্ধে আনিলে আন একটা বিস্ফোরক গুরুতর অভিযোগ ডিব্রুগড় আরক্ষী অধীক্ষক রাকেশ রেড্ডির সংবাদমেল এম সি এইচর তেজর দালালার সন্দর্ভত দিলে সংবাদমেল তিনজন অভিযুক্ত গ্রেপ্তার করেছে আরক্ষী তিনি দালাল তথা আটকাধীন এগারী মহিলার স্বীকারোক্তির ভিত্তিতে তদন্ত আরম্ভ করেছে বলে কৈছে দুধনৈ ধর্ষণ কাণ্ডর অভিযুক্ত পরিয়ালের আক্রমণের মৃত্যু ঘটা হিরণময় খাকলারীর ঘর উপস্থিত নিখিল বড়ো ছাত্র সন্থার সভাপতি দীপেন বড়ো আর নিখিল রাভা ছাত্র সন্থার সভাপতি ধর্ষণ কাণ্ডৰ সৈতে জড়িত তিনি পাখণ্ডক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী তুলিছে সংগঠন দুয়োটাই বাংলাদেশী চিন্তাৰ মানুহেহে এনে জঘন্য অপৰাধ সংঘটিত কৰিব পাৰে বুলি মন্তব্য কৰিছে এ বি আপচু আৰু আৰ চুৰ দুই সংগঠনৰ নেতৃত্ব আনহাতে মৃতকৰ পৰিয়াললৈ চৰকাৰে 20,00,000 টকা আৰু নিৰ্যাতিত কিশোৰী দুগৰাকীৰ পৰিয়াললৈ 5,00,000 টকাকৈ সাহায্য প্ৰদান কৰাৰ দাবী তুলিছে বৰপেটা ৰোডৰ কলভাঙাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা এখন বালি কঢ়িওৱা এখন ডাম্পাৰে ভুল দিশৰ পৰা আহি এখন স্কুটিত মহতিয়াই নিলে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত স্কুটি চালক সোণাপুৰ কপাল কাটাত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী বাইক আৰু চামতাৰ পৰা ভুল দিশেৰে আহি থকা এখন স্কুটিৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত নিহত হৈছে এগৰাকী হোজাত চলন্ত ৰেলৰ পৰা পৰি আহত হৈছে এগৰাকী যুৱক মুম্বাইৰ পৰা হোজাইৰ ঘৰলৈ আহি থকা অৱস্থাত যুৱকজন দুৰ্ঘটনাত পতিত হয় দবকাত বালি ভর্তি ট্রাক দুর্ঘটনাত প্রাণ হেরালে চালকে যমুনা নৈর পর বালি ভর্তি করে রাজপথ যার সময়তে সংঘটিত হয়েছে দুর্ঘটনাটো জালুকবাড়ী হাটমাইলস্থিত অচিনাক্ত বাহনের কুন্দা মৃত্যু ঘটিল এগারী লোকের দুর্ঘটনা সংঘটিত করে এই ঘটনাস্থলীর পলা দুর্ঘটনা সংঘটিত করা বাহন এই পর্যন্ত উদ্ধার হওয়া নাই মৃত লোকজনের পরিচয় জি এম সি এইচলে মৃতদেহ প্রেরণ করা হল কাজিরঙ্গা 37 নম্বর রাষ্ট্রীয় ঘাইপথে তীব্রবেগী গাড়ি চেপাত আঘাতপ্রাপ্ত এডাল অজগর কাজিরঙ্গা হাতিকুলিত সংঘটিত এই ঘটনাটো উদ্যোগৰ মইমতালিৰ বিৰুদ্ধে কমলপুৰত কৃষকে কৰিছে প্ৰতিবাদ কমলপুৰৰ কেশৰী উদ্যোগে বিনষ্ট কৰিছে বহু বিঘা কৃষিভূমি কেশৰী ইণ্টাৰনেশ্যনেল এল এল পি নামৰ প্লাষ্টিক উদ্যোগটোৰ চৰম মইমতালিৰ বাবে হাৰাশাস্তি ভুগিছে অঞ্চলবাসীয়ে নুমলগড়ৰ কলিয়ানী চাহ বাগিচা বন্যহস্তী ট্ৰাক চলিছে হাতীৰ আক্ৰমণত চুটু ওৰাং নামৰ এজন লোক নিহত হৈছে মহানগরীর চন্দ্রপুরের কাজলি চকীত এইবার বাঁহ পোকক সন্ত্রাক এই পোকার সমস্যা পেলাইছে এখন গাঁর কেবাটাও পরিয়াল বাঁহ পোকর ফলত এতিয়া দিন দুপুরতে আতঙ্ক এখন সরকারি বিদ্যালয় কর্তৃপক্ষ খামখিয়ালি তথা ছাত্র নিবাসত থাকা জ্যেষ্ঠ আবাসীর শারীরিক মানসিক অত্যাচারের বাবে তিনগুলো ছাত্রী আধাতে এরবলিয়া হয়েছে বিদ্যালয় অভয়া পরিস্থিত কস্তুরবা গান্ধী বালিকা বিদ্যালয়ের ঘটনায় ব্যাপক প্রতিক্রিয়া সৃষ্টি করেছে বিদ্যালয়লৈ যাওঁ বোলা পাঠ আমি পড়িমেই দেশ আমি গঢ়িমেই এই শ্লোগানেরে জাগিরোডর হিতা চখলা দুগ্ধ উৎপাদক সমবায় সমিতির বিশেষ একটা পদক্ষেপ হাতত লওয়া পরিলক্ষিত হয়েছে তামার হাতত বরষুণের অভাবত পথারত চিলালফা পানির অভাব হাহাকার করবলিয়া হয়েছে কৃষকে ৰঙাপাৰা পার্শ্ববর্তী বৰবিল গাঁৱত এজনীয়া শিক্ষকৰ চলিছে বৰবিল প্ৰাথমিক বিদ্যালয় বিদ্যালয়খনৰ নবীন মুছাহৰী নামৰ শিক্ষকজনে সর্বমুঠ 32 জন ছাত্র ছাত্রী কৰিবলগীয়া হৈছে পাঠদান মাজুলীৰ বৃদ্ধি পাইছে লোহিত নদীৰ জলপৃষ্ঠ লোহিত খাবলৰ 20খনকৈ গাঁৱৰ মূল পথৰ যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ আছে যাতায়াতৰ দুৰ্ভোগ ভুগিছে গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰ অধিক গাঁও ৰাইজে বালুগাঁও আৰু কাৰ্বি গাঁও সংযোগী ছাত্ৰং নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাৰ কাৰণে বিপদসংকুল যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে
Tamulpur, Kumarikata, Jala, Rodot, Doronga, Nodir, Bukuri, Vipat, Uncle, Jatrako is a press, all this concar, Rise, Doronga, Nodir, Protecon, Dolongas, and Jodi, Juabarika, Donon Connor, Majorata, and Kod Hong Kose. Kusaga, Pani Juganasonis, Mohan Jatra, we got a pass, soy, Bossori, Onson to Rise, to be Pani, Pona Haka Kuribuki, Hose, we could to Pani Tabe. Kunwal, Kosari, Hokolo, and Notom Thormio Porampora, Gozaimana, Puzakle, Moranor, Homipor, Buroni, Bolaga, Ukolmahal, Poripe, Biras, Kurisabi, Hinoton Major. নলবাৰী নিকা ধুমুহা তাণ্ডৱ নিকাহা ধুমুহা পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱ সৃষ্টি কৰি ধুমুহাই বহু ঠাইত ক্ষয়ক্ষতি ধুমুহা বৰষুণৰ বাবে বাতিল হ'ল উত্তৰ গুৱাহাটী মধ্যমখণ্ড বিহুৰ সাংস্কৃতিক অনুষ্ঠান দেৱাৰে নিকা আহিছিল ধুমুহা যাক গুছাইকা বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন নৰ্থ ইষ্ট চেৰিটেবল ট্ৰাষ্টৰ সহযোগত গুছাইকা পদ্মবিলত বিনামূলীয়া চকু শিবিৰ নগা চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় সোমবাৰৰ পৰা সংযোজিত হৈছে Bronchoscopy, আৰু আধুনিক এন্ডোস্কোপি সেৱা নতুনক সংযোজিত কৰাক লৈ সুবিধা হ'ব নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতে মুকলি হোৱা নাই এতিয়া নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰবেশদ্বাৰ প্ৰবেশদ্বাৰৰ সন্মুখত থকা এটা বিদ্যুতৰ খুঁটাৰ বাবে মুকলি কৰিব পৰা নাই পুনিৰপুৰৰ জামুগুৰিহাটৰ জিয়াবৰলিৰ পাৰত গঢ়লৈ উঠা কন্যাকা কৃষি পামত কেবাটাও প্ৰজাতি তৰমুজ কাটি সমূহীয়াকৈ খোৱাৰ বাবে বিতৰণ কৰিছে বিধায়ক পদ্মহাজৰিকাই গপৰ হেলেমৰ কোনাৰিপুৰিয়া গাঁৱৰ প্ৰায় 8 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ এটা সময়ত অসমৰ ভ্ৰাম্যমান জগতৰ কৌতুক অভিনেতা হিচাপে কাম কৰিছিল ৰাজু অপুষ্টতা লৈ ৰাজু লহকৰক মুখ্যমন্ত্ৰী লগ পাই সহায় কৰা আশা কৰিছিল কিন্তু আজিলৈকে তেওঁ বিশেষ কোনো সুবিধা লাভ কৰা নাই বাক্সা জিলাৰ জালাহৰ দক্ষিণ অঞ্চলৰ গাঁৱৰ বিশেষভাৱে সক্ষম কৰবি দাসক লাগে ৰাজ্য চৰকাৰৰ পৰা সহায় হা দৰিদ্ৰ পৰিয়ালটোৰ এগৰাকী যুৱতী দিব্যাংগৰ তৰফৰ পৰা লাভ কৰা নাই কোনো ধৰণৰ সুবিধা দিগবৰ মুনিয়াবাৰী খেলপথাৰ বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ পালন কৰা হৈছে প্ৰথম অসমীয়া বিমান পাইলট ধীৰা চলিহা হাজৰিকা বিৰাংগনা মুলাগাভৰ বটাটি প্ৰদান কৰা হৈছে মুছলপুৰ অসমৰ চিকিৎসালয়ৰ প্ৰাত ডক্টৰ ৰবি বৰৰ আৱক্ষ্য মূৰ্তি উন্মোচন সোমবাৰে বিটিআৰ চৰকাৰে হৈ চিকিৎসক ডক্টৰ ৰবি বৰক শহীদ ঘোষণা কৰি তেখেতৰ স্মৃতি জীয়াই ৰাখি এটা আৱক্ষ্য মূৰ্তি স্থাপন কৰে পুৰুৰ আমেৰিকাৰ পৰা আহি অসমীয়া ভাষাত নাট পৰিচালনা কৰিছে আমেৰিকান অভিনেতা বিশিষ্ট নাট্যশিল্পী পবিত্ৰ ৰাভাৰ তত্বাৱধানত টংলাস্থিত দাপোন দ্য মিৰৰত অনুষ্ঠিত কৰ্মশালাত মুখ্য প্ৰশিক্ষক ৰূপে অংশগ্ৰহণ কৰিছে জামুগুৰিহাটৰ বৰমতা গাঁৱত মগৰ সংঘৰ উদ্যোগত সম্বৰ্ধনা অনুষ্ঠান মগৰ সংঘৰ বৰমতা বগাবিল শাখাৰ সমিতিৰ নৱম সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বিশিষ্ট সাহিত্যিক সাহিত্য একাডেমী অনুবাদ সাহিত্য বঁটা প্ৰাপক ছত্ৰমান সুব্বাক সম্বৰ্ধনা জনায় নলবাৰীৰ প্ৰতিকূল বতৰকো নেওচি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰিছে দৰ্শকে সোমবাৰৰ পৰা বন্ধ বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানৰ ৰাষ্ট্ৰীয় উদ্যান দেখি বিদেশী পৰ্যটকৰ বাবে বন্ধ কৰা হৈছে মানৰ ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছে এটা বছৰৰ বাবে 20 মে'ৰ দিনটো সমগ্র বিশ্বতে বিশ্ব মৌমাখি দিবস হিচাপে পালন কৰি অহা হৈছে 1734 চনৰ 20 মে'ৰ দিনটোত স্লোভেনিয়াৰ এটা দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল বিশ্ববিখ্যাত মৌপালক এণ্টন জনছাৰ আৰু তেওঁলোকৰ কামৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰসংঘই 2018 চনৰ পৰা 20 মে'ৰ দিনটো উৎসৰ্গিত কৰিছে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বাক্সা জিলাৰ প্ৰতীক হৈছে মৌ জিলাখনত আছে 2000 ক্ষুদ্ৰ মৌপালক প্ৰতি বছৰে 50ৰ পৰা 60 মেট্ৰিক টন মৌ ৰস উৎপাদন কৰিছে বাক্সা জিলাৰ কৃষকে হাজৰ দমদমা কাৰাটে ডো একাডেমীৰ পাঁচ গৰাকীকৈ খেলুৱৈ বহিৰাজ্যত সুন্দৰ খেল প্ৰদৰ্শন কৰি ৰাজ্যখনলৈ সুনাম কঢ়িয়াই আনিছে ছটকান কাৰাটে ডো অৰ্গেনাইজেশ্যন ইণ্ডিয়াৰ উদ্যোগত মুম্বাইৰ খাণ্ডালা লুনাভলাত 4 মে'ত অনুষ্ঠিত ৰাষ্ট্ৰীয় কাৰাটে খেল প্ৰতিযোগিতাত সোণ ৰূপ আৰু ব্ৰঞ্জৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে গোৱালপাৰ আমচঙাত পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ অধ্যক্ষ আৰু মহিলা কেয়াৰটেকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ছাত্ৰীসকল অধ্যক্ষৰ কোঠাত মহিলা কেয়াৰটেকাৰে নৈশ যাপন কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰীসকলে Yeah, I hope to be there. Namaskar.